নিৰ্বাচন আচৰণবিধি বলবৎ হোৱাৰ পাছতে এতিয়া অধিক তৎপৰ হৈ পৰিছে জিলা নিৰ্বাচনী বিষয়া আৰু জিলা নিৰ্বাচন বিভাগ আৰু মই উপস্থিত আছোঁ গহপুৰত মোৰ সতীৰ্থই দেখাব এই মুহূৰ্তত যিসমূহ চৰকাৰী বিজ্ঞাপনৰ হোডিং সেইসমূহ ফালি পেলোৱা হৈছে আৰু গহপুৰৰ মহকুমাধিপতি আছে জিলা নিৰ্বাচনী বিষয়া আছে দণ্ডাধীসকল আছে তেওঁলোকৰ উপস্থিতিত এনেদৰে চৰকাৰী যিসমূহ বিজ্ঞাপনৰ হোৰ্ডিংসমূহ ইতিমধ্যে ফালি পেলোৱা হৈছে আমি সেই কথা পাতিম পোনে পোনে মহকুমা ধিপতি বাইদেউৰ ওচৰলৈ আহিছোঁ কওকচোন যিহেতু চৰকাৰী যি নিৰ্বাচনী আচৰণবিধি বলবৎ হ'ল তাৰপাছতে আপোনালোকে এই ব্যৱস্থা লৈছে কি ক'ব হয় হয় আমি দেখিছে আমাৰ অধিসূচনা জাৰি হৈছে আমাৰ দেশে আকৌ সেয়া ডেম'ক্ৰেটিক এটা ফেষ্টিভেল পাব আমাৰ ইলেকশ্যন ডিক্লেয়াৰ হৈছে আমি গম পাইছোঁ কেতিয়া হ'ব আমাৰ কোনটো ফেজত হৈছে গতিকে আমি সকলো ওলাই আহিছোঁ এম চি চি যিহেতু বলবৎ হৈ গৈছে গতিকে আমি সকলো পলিটিকেল পাৰ্টিকে লেভেল প্লেইং ফিল্ড দিবলৈ নিউট্ৰেলিটি ইন পাৰ্চেলিটি মেইনটেইন কৰি যাতে গোটেই ইলেকশ্যনটো কণ্ডাক্ট হয় তাৰ কাৰণে ফাৰ্ষ্ট ষ্টেপ হিচাপে আমি এই ডিফেচমেণ্টৰ কামখিনি কৰিছোঁহি আমাৰ এম চি চি চেলৰ লগত আমি আহিছোঁ আমাৰ প্ৰত্যেকজন মেজিষ্ট্ৰেট আমাৰ ইলেকশ্যন অফিচাৰ প্ৰমুখ্য সকলো আহিছে আৰু আমি আজি আমি সেই নিউট্ৰেলিটিটো যাতে আমাৰ গহপুৰত আমাৰ ইলেকশ্যন ডিষ্ট্ৰিক্টত মেইনটেইন হৈ থাকে তাৰ কাৰণে আমি কামখিনি কৰিছোঁ হয় নিশ্চয় আৰু নিৰ্বাচনী বিষয়ে আছে আপোনাৰ ওচৰলৈ আহিছোঁ বাইদেউ যিহেতু আজি আপোনালোকে আজিৰ পৰা কামসমূহ আৰম্ভ কৰিলেই কি ক'ম হয় আজি যিহেতু ইলেকশ্যনছ ডিক্লেয়াৰ হ'ল লোকসভা ইলেকশ্যনছ টুৱেণ্টি টুৱেণ্টি ফ'ৰ চ' আমাৰ যিখিনি নিয়ম অনুযায়ী আমি যিখিনি কৰিবলগীয়া আছে মডেল ক'ড অফ কণ্ডাক্টৰ আমাৰ যিখিনি ৰুলচ আছে সেইখিনি আমি প্ৰচিডিউৰ ফ'ল' কৰি পেলাই আমাৰ কৰি থকা হৈছে হয় আদণ্ড দিশ আছে আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু আপোনালোকে আজি গহপুৰ নগৰত এই পদক্ষেপ লৈছে নিৰ্বাচনী যি আঁচৰণ বুলি বলবৎ হোৱাৰ পাছতেই কি কি ফালি পেলোৱা হৈছে এতিয়া যিহেতু আজিৰ পৰা এম চি চি লাগু হৈছে আমাৰ নিৰ্বাচনী অধিসূচনা জাৰি হোৱাৰ লগে লগে আমি যিখিনি চৰকাৰী যিখিনি আমাৰ সম্পত্তি আছে তাত যিখিনি আমাৰ গভমেণ্টৰ যিখিনি পোষ্টাৰ লগা আছে আমি আজি সেইখিনি আজি আমি ডিফেচমেণ্ট কৰিছোঁ সঠিক দেখাব এই মুহূৰ্তত এনেদৰে নিৰ্বাচনী আচৰণবিধি বলবৎ হোৱাৰ পাছতেই যিসমূহ চৰকাৰী বিজ্ঞাপনৰ হৰ্ডিং সেইসমূহ আঁতৰাই পেলোৱা হৈছে কিয়নো এয়া আমি দেখাই আছোঁ গহপুৰ নগৰৰ মাজমজিয়াৰ দৃশ্য আৰু এনেদৰে গহপুৰৰ বিভিন্ন প্ৰান্তত এইকেইদিন এই কাৰ্যসূচী গ্ৰহণ কৰি থাকিব যিহেতু জিলা নিৰ্বাচনী বিষয়া আছে গহপুৰৰ মহকুমা ধিপতি আছে দণ্ডাধীসকল আছে তেওঁলোকৰ উপস্থিতিত যি বিপণীসমূহৰ সন্মুখত বা যি ৰাজহুৱা স্থানত যিসমূহ চৰকাৰী বিজ্ঞাপনৰ হডিং আছে ইতিমধ্যে এখন এখনকৈ ফালি থকা হৈছে আমি দেখাই আছোঁ এই পৰিৱেশ আৰু যিহেতু শোণিতপুৰ লোকসভা সমষ্টিত ফাৰ্ষ্ট পেজতেই আচলতে নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু তাৰ লগে লগে এনেদৰে আচলতে অধিক তৎপৰ হৈ পৰিছে নিৰ্বাচন বিভাগ আৰু গহপুৰতো ব্যতিক্ৰম নহয় গহপুৰত এই মুহূৰ্তত আমি দেখাইছোঁ আৰু এনেদৰে তেওঁলোকে যিসমূহ হৰ্ডিং পষ্টাৰ সেইসমূহ আঁতৰাই পেলোৱা পৰিলক্ষিত হৈছে আৰু এনেদৰে গহপুৰৰ বিভিন্ন প্ৰান্তত এইকেইটা দিনত এইসমূহ কাৰ্যসূচী চলি থাকিব কিয়নো ইতিমধ্যে শোণিতপুৰ লোকসভা সমষ্টিটোত প্ৰথম পৰ্যায়ত যি ভোটদান সেয়া অনুষ্ঠিত হ'ব আৰু তাৰ লগে লগে কিন্তু এনেদৰে এতিয়া জিলা নিৰ্বাচনী বিভাগ গহপুৰ মহকুমা প্ৰশাসন সকলো অধিক সাজু হৈ পৰা পৰিলক্ষিত হৈছে